ৱেলকাম বেক টু মাই চেনেল। এই গৰমত ভাতৰ লগত টেঙাকণ খায়ে ভাল লাগে, নহয়নে? সেইকাৰণে আজি মই অতি সহজতে বনাব পৰা হেলদি টেঙা ৰেচিপি এটা লৈ আহিছোঁ। এয়া মই আগতেই আপোনালোকক দেখুৱাবলৈ ৰেডি কৰি থৈছোঁ। ইয়াত মই মচুৰ দাইল একাপ লৈছোঁ আৰু এয়া ঢেকীয়া শাক, যোনখিনি মই ভালকৈ ধুই কুটি লৈছোঁ। ঢেকীয়া পৰিমাণটো আপোনালোকে কম বেছি কৰি ল'ব পাৰে। আৰু এয়া মই ফিল্টাৰ পানী লৈছোঁ আৰু এতিয়া এই গোটেইখিনি মই এই কুকাৰত ঢালি দিছোঁ আৰু লগতে এটা বিলাহীও এইদৰে কাটি দি দিছোঁ। অকণমান হালধি দি দিছোঁ আৰু নিমখ নিজৰ জোখমতে দি ল'ব। এতিয়া এইখিনি মই বইল কৰি লওঁ। ইয়াত মই দুটা হুইচেল দিম, আপোনালোকে চাই ল'ব যে কেইটা হুইচেল দিব খুজিছে। আৰু মচুৰ দাইলত এনেও বেছি হুইচেল নালাগে। আৰু এয়া মই আপোনালোকক খুলি পাই দেখুৱাই দিছোঁ। এয়া চাওক, আমাৰ দাইলখিনি ধুনীয়াকৈ সিজিলে। এয়া চাওক, আৰু আপোনালোকৰ যেন ডাঠ হোৱা যেন লাগে তাহলে পানী দি ল'ব পাৰে। এয়া মই মোৰ কাৰণে এয়া ঠিকেই। আৰু আপোনালোকৰ ওচৰত যদি ঘাটনি আছে তাহলে ঘাটনিখন মাৰি দিব। আৰু মোৰ ওচৰত এতিয়া বৰ্তমান নাছিলে, সেইকাৰণে মই এনেকুৱা ডালেই উইক্স কৰি দিছোঁ। উইক্স কেক যে ফেটে, সেই তেনেকুৱা ডালেই মই অকণমান এইদৰে ঘাটনি মাৰি দিছোঁ। নেক্সট মই এটা কেৰাহীত এয়া মিঠাতেল গৰম কৰি লৈছোঁ। আৰু মিঠাতেলখিনি গৰম হ'লত মই এয়া পাঁচফোৰণ দিছোঁ। আৰু পাঁচফোৰণখিনি ফুটিলত মই এয়া নহৰু পাতলা নহৰু আপোনাৰ অকণমান সৰহকৈ দিব নহৰু পৰিমাণটো। মই ইয়াত 10 ফুটামানেই দিছোঁ। এয়া মই অলপকৈ থেতালি ইয়াতে দি দিছোঁ। আৰু এতিয়া এই নহৰুখিনি মই একেবাৰে ৰঙচুৱাকৈ ভাজি লওঁ। দাইল তেল মাৰিলে সদায় নহৰু বা পিঁয়াজ যি দিয়ে তেল মাৰে সেইখিনি অকণমান ৰঙচুৱাকৈ ভাজিব। আৰু এয়া চাওক, আমাৰ নহৰুখিনি ধুনীয়াকৈ ভজা হ'ল। আৰু এতিয়া মই দাইলখিনি দি দিছোঁ। আৰু এতিয়া অকণমান লৰাই লৈছোঁ। আৰু ইয়াৰ পিছত এতিয়া মই টেঙা চেপি দিম। আৰু ইয়াৰ কাৰণে মই চব কাজি নেমু ইমানডোখৰমানেই লৈছোঁ। আপোনালোকে যদি বেছি টেঙা কৰি খাব বিচাৰিছে তেনেহ'লে আৰু অকণমান দি দিব পাৰে। এয়া মই গোটেইডোখৰে চেপিলোঁ। আৰু এতিয়া টেঙা পিচ চেপাৰ পিছত মই উতল এটামান আহিব অকণমান আহিবলৈ দিম আৰু উতলটো আহিলে মই বন্ধ কৰি থ'ম। আৰু আমাৰ ঢেকীয়া শাকৰ লগত টেঙা মচুৰ দাইলৰ ৰেচিপি ৰেডি। গৰমত এবাৰ এনেকৈ বনাই খাই চাবচোন আৰু মোক জনাব ৰেচিপিটো কেনেকুৱা পালে। ৰেচিপিটো যদি ভাল পালে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰি দিব, লগতে ন'টিফিকেশ্যন বেলটো অন কৰি ৰাখিব। থেংক ইউ ফৰ ৱাচিং।